হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ অসম মেঘালয় সীমান্তৱৰ্তী এটা অঞ্চল হৈছে জাৰিহাট আৰু জাৰিহাটত যোৱাকালি যি আপাৰ তাৰিব তাৰাবাৰীৰ পৰা যি মেঘালয়ৰ একাংশ সমৰ্থকে যি গাঁও সম্প্ৰদায়ৰ লোকসকলক আছিলে লোকসকলক খেদি পঠিয়াইছিলে অসমৰ সমৰ্থকসকলক খেদি পঠিয়াইছিলে তাৰপাছতে যি জাৰিহাটৰ যি আৰচুৰ কাৰ্যালয় আছিলে আৰচুৰ যি গৃহ আছিলে গৃহত তেওঁলোকক আশ্ৰয় দিছিলে আৰু আশ্ৰয় দিয়াৰ পাছত শিশু মহিলাসহ প্ৰায় পোন্ধৰজনকৈ লোকক ইতিমধ্যে আশ্ৰয় প্ৰদান কৰিছে আৰচুৱে আৰু মই ইতিমধ্যে আৰ চু নেতৃত্ব আছিলোঁ যি জাৰিহাটৰ আৰচুৰ হয় যোৱাকালি কমেও ত্ৰিছ চল্লিছজন মানুহ আহিলে আমাৰ এই পশ্চিম দুখীয়া আঞ্চলিক ৰাভাচেদন এটা এইটো হয় অফিচ এইটো চাবকমিটি ইয়াতে আহিলে অহাৰ পিছত আমি দেখিলোঁ বহুত সৰু সৰু কণ কণ ল'ৰা ছোৱালী আছে আৰু ৰাতি হোৱাৰ কাৰণে আমি ইয়াতে সুৰক্ষা দিছোঁ বৰ্তমান খোৱা লোৱাৰো ব্যৱস্থা কৰি দি আছোঁ এতিয়ালৈকে প্ৰশাসনৰ পৰা কোনো ব্যৱস্থা লোৱা নাই আমি প্ৰশাসনক ব্যৱস্থা ল'বলৈ অনুৰোধ জনাইছোঁ আমি খুব নিম্ন শ্ৰেণীৰ খাদ্য তেওঁলোকক যোগান ধৰি আছোঁ মানৱতাৰ খাতিৰত এইখিনিয়ে ক'বলগীয়া মানে ধৰি লওক অসম মেঘালয় যিটো সীমা সমস্যা সীমা সমস্যাৰ কি আৰু মানে তেনেকুৱা ঘটনা আগতে হৈছে এই কিছুদিন আগত হৈছিলে এতিয়া ওচৰতে আমাৰ জাৰিহাটৰ পৰা অলপ দূৰত কাৰজান বুলি তাতো এটা গণ্ডগোল হৈছিলে তেওঁ নিউজত দেখিছিলে তাৰপিছত কেইদিনমান আগত আৰু ভালুক মাৰি ধুইছিলে তাতো এনেকুৱা ধৰণৰ গণ্ডগোল এইবাৰ আৰু আপাৰ দ্বাৰা বেৰি ধুইছে তো নিজৰ নিজৰ মাজতে কিছুমানে মেঘালয়ক ছাপৰ্ট কৰে আন কিছুমানে আৰু আছাম লাগে আছামক ছাপোৰ্ট কৰে এনেকুৱা ধৰণৰ গণ্ডগোল আৰু যিবিলাকে আছামত চাবতকৈ তেওঁলোকক চাউল খাব নিদিয়ে এফ চি আৰ যিটো চাউল আমাৰ সেইটো খাব নিদিয়ে আৰু খালে পাঁচ হাজাৰ টকা ফাইন ভৰা বুলি আমি শুনাবিছোঁ তেওঁলোকে আহি পেলাই মন্তব্য কৰিছে এনেকুৱা আৰক্ষী প্ৰশাসনৰ ভূমিকা কি আছে আৰক্ষী প্ৰশাসনৰটো ভূমিকা বহুত থাকে তেওঁলোকক সুৰক্ষা দিব লাগে প্ৰটেকশ্যন দিব লাগে এনে যায় আৰু গুচি আহে যোৱাকালি আবেলি গুচিছিল আবেলি গুচি আহিছে কিন্তু কোনো সুৰক্ষা তেওঁলোকে হেৰিও কৰা নাই আৰু সুৰক্ষা নোহোৱাৰ কাৰণে তেওঁলোকে গুচি আহিছে কোন মুহূৰ্তত মাৰধৰ কৰে কোন বছৰত কাটে মাৰে ঘৰ চৰ ভাঙি দিয়ে এনেকুৱাত কেনেকৈ থাকিব মানুহ এনেকুৱা গণ্ডগোল হৈছে আৰু পুলিচে এতিয়ালৈকে খবৰ লোৱা নাই পুলিচে তেওঁলোকক এৰেষ্ট কৰিব লাগে অলপ শাস্তিমূলক হেৰি দিহা পৰামৰ্শ হেৰি কৰিব লাগে নিশ্চয়কৈ যি আৰ চু নেতৃত্ব আছে আৰ নেতৃত্ব ইতিমধ্যে জনাইছে যি তেওঁলোকক যি বিতাৰিত বুলি ক'ব লাগিব মেঘালয়ৰ যি একাংশ সমৰ্থকে মেঘালয় আচলতে অসমৰ পৰাই অসমৰ সমৰ্থকসকলক খেদি পঠিয়াইছিলে ঘৰ বাৰী বা দোকানসমূহ ভাঙি দিয়া হৈছিলে যোৱাকালিও আমি নিশাৰ ভাগত এইসমূহ দৃশ্য আমি ইশ্বানিউজৰ দৰ্শকসকলক দেখুৱাইছিলোঁ আৰু আজি পুনৰবাৰ আমি এই স্থানত উপস্থিত আছোঁ আৰু মই ভিডিঅ' জাৰ্ণালিষ্ট নহয় ইপিনে দেখুৱাবলৈ চেষ্টা কৰিম যি একাংশ অসমৰ সমৰ্থক আছে সমৰ্থকসকলক যি খেদি পঠিয়াইছিলে খেদি পঠিয়াসকলক তেওঁলোকে নিজৰ যি আচল কাৰ্যালয় আছিল কাৰ্যালয়সমূহভাগ আচলতে তেওঁলোকে চাফ চিকুণ কৰি নিজে লৈছে আৰু ইতিমধ্যে যি ইয়াত অস্থায়ীভাৱে তেওঁলোকে এক ঘৰ সাজি লৈছে কাৰণ অসমৰ সমৰ্থকক আচলতে অসমৰ পৰাই যি মেঘালয় একাংশ সমৰ্থক আছে মেঘালয় সমৰ্থকে খেদি পঠিয়ালে নিশাৰ ভাগত আচলতে যি এক ভয়ংকৰ ঘটনা ভয়ংকৰ পৰিস্থিতি হৈছিলে য'ত তেওঁলোকক মাৰিবলৈ খেদি খেদি মাৰি খেদি পঠিয়াইছিলে তেওঁলোকৰ সা সম্পত্তি বিনষ্ট কৰিছিলে মেঘালয় সমৰ্থকসকলে এই আচক যি তেওঁলোকে চাফ চিকুণ কৰি লৈছে ইয়াতে আচলতে তেওঁলোকৰ যি এক বাসস্থান তেওঁলোকে গঢ়ি তুলিছে কাৰণ যি নিজৰ ঘৰখন নিজৰ আপোন ঘৰখন ইতিমধ্যেই তেওঁলোকে এৰি আহিছে একাংশ যি নিজৰে আচলতে ভাতৃ ভাতৃৰ আচলতে তেওঁলোকৰ ক'ব লাগিব যে যিসকলে খেদি পঠাইছে তেওঁলোকো গাৰো সম্প্ৰদায়ৰ হয় আৰু যি লোক যি লোক যিসকলক ইতিমধ্যে খেদিছে তেওঁলোকো আচলতে গাৰো সম্প্ৰদায়ৰ গতিকে নিজৰ মাজতে এক ভাতৃ খেতি সংঘৰ্ষৰ যেন উকমুকুনি ঘটিছে এই এই আপাৰ তাৰাবাৰী অঞ্চলত কিন্তু ইতিমধ্যে আৰক্ষী প্ৰশাসন যি যোৱাকালি আমি নিশাৰ ভাগলৈ এই নিশাৰ ভাগত আহি এই স্থানত উপস্থিত হৈছিলোঁ কিন্তু আৰক্ষী প্ৰশাসনৰ কোনো আৰক্ষীৰ লোক আমি আচলতে তেওঁলোকক দেখা দেখা পোৱা নাছিলোঁ